নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকলৈ মই লৈ আহিছোঁ অসমীয়া বিষয় ৰচনাৰ COVID-19 আৰু ইয়াৰ সজাগতাৰ বিষয়ে এই ৰচনাখন তোমালোকৰ অৰ্থাৎ 2022 চনৰ মেট্ৰিক পৰীক্ষাৰ্থীৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব তেন্তে আহা ৰচনাখন আৰম্ভ কৰোঁ আৰম্ভণি বৰ্তমান সমগ্ৰ বিশ্বজুৰি দেখা দিয়া এক মহামাৰী হ'ল COVID-19 ৰোগ এই ৰোগ কৰোনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হয় 2019 চনৰ ডিচেম্বৰ মাহত চীনৰ ইউহান প্ৰদেশত এই ভাইৰাছবিধে পোনপ্ৰথমবাৰৰ বাবে ধৰা পৰে আৰু 2020 বৰ্ষৰ আৰম্ভণিতে সমগ্ৰ বিশ্বত ই বিয়পি পৰে 2020 চনৰ 11 মাৰ্চত বিশ্ব স্বাস্থ্য সংস্থাই এই ভাইৰাছবিধক মহামাৰী হিচাপে ঘোষণা কৰে লক্ষণসমূহ সাধাৰণতে এই ৰোগৰ লক্ষণবোৰ হ'ল জ্বৰ কাহ ভাগৰ লগা শ্বাস প্ৰশ্বাসত কষ্ট পোৱা গোন্ধ আৰু সোৱাদ নোপোৱা কিন্তু অধিকাংশতে উপৰোক্ত লক্ষণসমূহ দেখা যায় যদিও কিছু লোকৰ দেহৰ অংগ প্ৰত্যংগসমূহ বিকল হোৱা দেখা গৈছে ৰোগৰ লক্ষণ ওলোৱা 3 দিনৰ পিছত ই অধিক সংক্ৰামক হৈ পৰে এই ৰোগ কেনেকৈ বিয়পে এজন আক্ৰান্ত ৰোগীয়ে মানুহৰ সংস্পৰ্শলৈ আহি কাহ মাৰিলে হাঁচি মাৰিলে আৰু কথা ক'লে ওলোৱা নিশাহৰ দ্বাৰা ভাইৰাছবিধ ওলাই আন এজনৰ গাত বিয়পিব পাৰে তদুপৰি আক্ৰান্ত ৰোগীয়ে যদি এজন মানুহৰ শৰীৰত স্পৰ্শ কৰে তেতিয়া এই ৰোগবিধ বিয়পি পৰে পিছৰ পইণ্টটো প্ৰতিকাৰৰ ব্যৱস্থা বৰ্তমান সময়ত ক'ভিড ৰোগৰ প্ৰতিষেধক আৱিষ্কাৰ হৈছে যদিও কোনো প্ৰতিষেধকেই ইয়াক সম্পূৰ্ণভাৱে নিৰ্মূল কৰিব পৰা নাই সম্পূৰ্ণ প্ৰতিষেধক লোৱাৰ ব্যক্তিও এই ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে সেয়েহে এই ৰোগবিধৰ পৰা হাত সাৰি থাকিবলৈ সাৱধানতাৰ বাহিৰে অন্য কোনো উপায় নাই সঘনাই চাবোনেৰে হাত ধোৱা অন্য লোকৰ পৰা এক নিৰ্দিষ্ট দূৰত্বত আঁতৰি থকা মুখত মাস্ক পৰিধান কৰা ইত্যাদি কাম কৰিব লাগে তদুপৰি বৈজ্ঞানিকভাৱে উৎপন্ন কৰা হেণ্ড চেনিটাইজাৰ সঘনে ব্যৱহাৰ কৰিব লাগে যাতে ভাইৰাছবিধে আমাৰ গাত থিতাপি ল'ব নোৱাৰে সামৰণি COVID-19 বা কৰোনা ভাইৰাছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকলক যি ক্ষতিগ্ৰস্ত কৰালে সেই ক্ষতিয়ে বিশ্বক আজি সময়ৰ পৰা 5 বছৰ পিছলৈ ঠেলি দিলে সেয়েহে এই পৰিস্থিতিৰ পৰা উপশম পাবলৈ আমি সজাগ সতৰ্ক হোৱাটো নিতান্তই প্ৰয়োজন যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তোমালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবা থেংক ইউ